Hello and welcome to another video of Nirantar GS. So, প্ৰথমতে আপোনালোকক মই স্বাগতম কৰিব বিচাৰিছো আমাৰ নিৰন্তৰ ফেমিলি আৰু আজি আমি ষ্টাৰ্ট কৰিম ইণ্ডিয়ান পলিটি। সো ইণ্ডিয়ান পলিটি ষ্টাৰ্ট কৰাৰ আগতে এটা সৰু এনাউন্সমেন্ট বুলি ক'ব পাৰি এটা আছিলে যে আমি এটা হোৱাটছএপ চেনেল আমি ইনিচিয়েট কৰিছো। সো আপোনালোকৰ আমাৰ যোন ডেছক্ৰিপশ্যনত আছে সো ডেছক্ৰিপশ্যনত আপোনালোকে লিংকটো ক্লিক কৰি আমাৰ হোৱাটছএপ চেনেলটো আপোনালোকে জইন কৰিব পাৰে য'ত আমি আপডেট দি থাকিম কিছুমান MCQs পাতি তেনেকৈ দি থকা হ'ব। So let's start today with Indian polity. So what is polity basically? Polity এনেকুৱা এটা সাবজেক্ট হয় যোনটোত এটা ষ্ট্ৰং হোল বা এটা ষ্ট্ৰং গ্ৰিপ থাকে তাৰ পৰা আমি হিষ্ট্ৰী হৈ গ'ল তাৰ পৰা আমি ইকনমিক্স হৈ গ'ল জিঅ'গ্ৰাফি হৈ গ'ল এইখিনি বস্তু কিছুমান নহয় কিছুমান ক্ষেত্ৰত আমি লিংক আপ কৰি বুজাত সহায় হয় আৰু এইটো প্ৰায় দেখা হয় যে আৰ্টিকলছসমূহ হৈ গ'ল বা এমেণ্ডমেণ্টছসমূহ হৈ গ'ল বা এনেকৈ কিছুমান এক্টছসমূহ হৈ গ'ল এইসকল ওৱান ডে এক্সামিনেশ্যনছত প্ৰায় সোধা হয়। সো আজি আমি আৰম্ভ কৰিব লৈছো ইণ্ডিয়ান পলিটি লক্ষ্মীকান্তৰ প্ৰথম চেপ্টাৰটোৰ পৰা যোনটো হৈছে হিষ্টৰিকেল বেকগ্ৰাউণ্ড। সো লেটছ ষ্টাৰ্ট উইথ 1600 যেতিয়া প্ৰথম ব্ৰিটিছসকল ইণ্ডিয়ান ছাবকণ্টিনেণ্ট বা ইণ্ডিয়ালৈ বেছিকেলি তেখেতসকলে আহিছিলে। সো প্ৰথম আহিলে 1600 চনত এডভেন্ট অফ দি ইংলিছ বা ব্ৰিটিছ বা ব্ৰিটেইন আপোনালোকে যি বুলি ক'বলৈ প্ৰিফাৰ কৰে। অলৰাইট, সো ছেকেণ্ড হৈ গ'ল এতিয়া কি হৈ গ'ল চাওক যেতিয়া ব্ৰিটিছসকল এতিয়া এনেকুৱাতো নহয় আজি যদি মই ফৰ এক্সাম্পল যদি মই কওঁ যে হাইড্ৰ'কাৰ্বন ইণ্ডাষ্ট্ৰিজ আমাৰ ইণ্ডিয়াৰ বুলি যদি কওঁ এনেকুৱাতো নহয় ন যে অকল অইল ইণ্ডিয়াই আছে তাতো ONGC আছে অইল আছে গাল্ফ আছে বিভিন্ন ধৰণৰ আছে। সো তেনেকৈয়ে ট্ৰেডিং কোম্পানীসমূহ ইংলেণ্ডত অলৰেডি 3-4টামান আছিলে। সো তাৰ পৰা বেচিকেলি তেখেতসকলৰ মাজতো কম্পিটিশ্যন হ'ব ধৰিলে বাকী ইউৰোপিয়ান পাৱাৰবিলাকত যিহেতু ইণ্ডোনেছিয়া ইণ্ডিয়া এইসমূহত আগৰ পৰাই লাহে লাহে আহিব ধৰিছিলে আৰু কিছুমানটো ব্ৰিটিছৰ আগতে আহিছিলে। সো সেইসকলৰ মাজত কম্পিটিশ্যনটো বঢ়াৰ কাৰণে কি কৰিলে এই 1708 চনত বেচিকেলি দুটা যোনকেইটা অলপ ডমিনেণ্ট বুলি ক'ব পাৰোঁ আমি সেই ডমিনেণ্ট যোনকেইটা দুটা ট্ৰেডিং কোম্পানী আছিলে সিহঁতক লগাই পিনে বনোৱা হ'ল ইন শ্বৰ্ট যোনটো আমি কওঁ ইষ্ট ইণ্ডিয়া কোম্পানী EIC বুলি যোনটো আমি কওঁ বা ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানী। আৰু সেই যেতিয়া মাৰ্জ কৰা হ'ল দুটা কোম্পানী ইয়াক কোৱা হয় গডেলফিন এৱাৰ্ড। অলৰাইট, সো সিহঁতে চাৰ্টিফিকেট পাই গ'ল সিহঁতে ট্ৰেডিং লাইচেঞ্চ পাই গ'ল ইন শ্বৰ্ট আমি ক'ব পাৰোঁ। দেন কি হৈ গ'ল ইন শ্বৰ্ট অফ সিহঁতৰ মনোপলি হৈ গ'ল। মনোপলি মানে কি যে এইটো ট্ৰেডিং কোম্পানীয়েহে আমুকডোখৰ জেগাৰ লগত ট্ৰেড কৰিব পাৰিব। সো তেনেকৈ কি হ'ল তেনেকৈ কিছুমান বহুতখিনি বস্তু এনৰোল হ'ল যোনখিনি আমি হিষ্ট্ৰী ভিডিঅ'জত আপলোড কৰিব আশিষ ছাৰ হৈ গ'ল বা মহিন্দ্ৰ ছাৰ হৈ গ'ল। সো এইখিনি বস্তু হিষ্ট্ৰীত ধুনীয়াকৈ কোৱা হ'ব। সো মই পলিটিত ফ'কাছ কৰিম বেছিকেলি। সো তেতিয়া কি হ'ল লাহে লাহে ব্ৰিটিছসকল আহিলে ব্ৰিটিছ আৰু যেনেকৈ আমি চবেই জানো ব্ৰিটিছ হৈ গ'ল ডেনিছ হৈ গ'ল ফ্ৰান্স হৈ গ'ল পৰ্টুগাল চবৰ লগতে ইউৰোপিয়ান পাৱাৰ্ছৰ মাজত পাৱাৰ ষ্ট্ৰাগল হ'ল ইন ইণ্ডিয়া য'ত আমি ৰিফ্লেকশ্যন অলমষ্ট চবতে দেখা পাওঁ যেনেকৈ ইণ্ডো কাৰ্নেটিক ৱাৰ্ছ এংগ্লো মাৰাঠা ৱাৰ্ছ। সো তেনেকৈ বহুতখিনি বস্তু ইয়াত হ'বলৈ ষ্টাৰ্ট কৰিলে। তাৰে ভিতৰত তিনিটা দ্য মোষ্ট ইম্পৰ্টেণ্ট দ্য থ্ৰী battles were actually two battles and one treaty, that is 1757 যোনটো আছিলে বেটেল অফ প্লাচি। দেন নেক্সট যোনটো হ'ল তাত বহুতখিনি কথা আছে যে কেনেকৈ কি হ'ল কোনে কাক এটেক কৰিলে কোনে কাক ধোকেবাজি কৰিলে বেচিকেলি। সো সেইবিলাক হিষ্ট্ৰী ক্লাছত ডিছকাছ কৰা হ'ব। সো নেক্সটখন কি হয় নেক্সট 1764 যোনখন বেটেল অফ বাক্সাৰ is another important milestone in Indian history or we can also say the modern Indian history. দেন তাৰপিছত যেতিয়া এইখন বেটেল ব্ৰিটিছসকলে জিকিলে তেতিয়া এখন ট্ৰিটি চাইন হ'ল সেইখন আছে ট্ৰিটি অফ এলাহাবাদ। মই শ্বৰ্ট ফৰ্মত লিখিছোঁ যিহেতু উই আৰ শ্বৰ্ট অন স্পেচ। অলৰাইট, সো দেট ইজ ট্ৰিটি অফ এলাহাবাদ। ট্ৰিটি অফ এলাহাবাদত বহুতখিনি ইম্পৰ্টেণ্ট এছপেক্টছ আছে যেনেকৈ দিৱানী ৰাইটছসমূহ হৈ গ'ল বা বেচিকেলি ইন শ্বৰ্ট এই গোটেই তিনিটা ইভেণ্টৰ পৰা ব্ৰিটিছসকলে ইণ্ডিয়াত টেৰিটৰিয়েল এণ্ড পলিটিকেল পাৱাৰ এই দুইটা এচিভ কৰিবলৈ সক্ষম হ'ল। তাৰপিছত লাহে লাহে কি হৈ গ'ল যোনটো এটা যে ট্ৰেডিং কোম্পানী আছিলে আমি বিজনেছ কৰিম বুলি ইণ্ডিয়ালৈ আহিছিলে সেই কোম্পানীটো কি হ'ল লাহে লাহে ইহঁতি ৰুল কৰিবলৈ ষ্টাৰ্ট কৰিলে। আৰু এতিয়া যেতিয়া ৰুল কৰিবলৈ ষ্টাৰ্ট কৰিলে যেনেকৈ আমি দেখোঁ যে মাল্টি নেশ্যনেল কোম্পানীজত ক'ৰবাত অলপ ফাণ্ড এণ্ড বেজেল হয় তেনেকুৱা হয় এনেকুৱা হয়।
সো ইয়াতো কি দেখা গ'ল যে যোনসকল অফিচিয়েলছ আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী সেই অফিচিয়েলছসমূহ বহুত বেছি ধনী হ'ব ধৰিছে ৱেৰাজ যোনটো কোম্পানী ইংলেণ্ডত বেছড আছিলে সেই কোম্পানীটো কিন্তু আকৌ বেংক্ৰাপ্ট হ'বলৈ আৰম্ভ কৰিছে দ্য বেষ্ট এক্সাম্পল ইজ ৰবাৰ্ট ক্লাইভ ৰাইট উই অল ন' হু ইজ ৰবাৰ্ট ক্লাইভ তেখেতে কি কৰিছিলে তেখেতৰ মিলিটাৰী এক্সিলেঞ্চ চ' যেতিয়া ৰবাৰ্ট ক্লাইভে ইমান ধন ঘটি লৈ গ'ল ইণ্ডিয়াৰ পৰা তেখেতে গৈ পিনে যেতিয়া ইংলেণ্ড পালেগৈ তেখেতৰ ওপৰত ট্ৰায়েলছ এণ্ড কোৰ্টত কিবা কিবি হ'ল চ' আফটাৰ ডেট হি কমিটেড ছুইচাইড অ'কে চ' তেনেকৈ সি এম্বেজল হ'ল পইচা তেনেকৈ কৰাপশ্যন হ'ল চ' আফটাৰ তেতিয়া কি কৰিলে ব্ৰিটিছ গভৰ্ণমেণ্টে বেচিকেলি ব্ৰিটিছ পাৰ্লিমেণ্টে চ' তেখেতসকলে কি কৰিলে এখন বিলছ বা এক্টছ বা ৰেগুলেশ্যনছ পাছ কৰিবলৈ আৰম্ভ কৰিলে চ' সেইসমূহৰ ভিতৰত প্ৰথমখন হৈছে ৰেগুলেটিং এক্ট অফ 1773 তাৰ আগতে আৰু এটা কথা কৈ লওঁ যে যোনসমূহ এক্টছ বা ৰেগুলেশ্যনছ আছিলে চ' দ'জ আৰ বেচিকেলি দ'জ কেন বি ডিভাইডেড ইন টু পাৰ্টছ দ্য ফাৰ্ষ্ট ইজ কোম্পানী ৰুল অ'কে ইউ কেন টেক দ্য স্ক্ৰীনশ্বট আই এম গিভিং ছাম স্পেচ আৰু যদি কিবা বুজি নাপায় আপোনালোকে কমেণ্টত মেনশ্যন কৰিব মই সেইটো এক্সপ্লেইন কৰিবলৈ উইল গিভ আ বেষ্ট অলৰাইট চ' লেটছ কণ্টিনিউ চ' ৰেগুলেশ্যনছ এণ্ড এক্টসমূহ দুটা ভাগত ভাগ কৰিব পাৰি এটা হৈছে কোম্পানী ৰুল এটা হৈছে ক্ৰাউন ৰুল চ' বেচিকেলি কোম্পানী ৰুল 1773 পৰা 1858লৈকে এক্সিষ্ট কৰিছিলে অলৰাইট দেন নেক্সট হৈ গ'ল ক্ৰাউন ৰুল 1858 পৰা 1947লৈকে এটা কণ্টিনিউ হ'ল এতিয়া কিয় হ'লনো কোম্পানী ৰুল হৈ গ'ল ক্ৰাউন ৰুল বেলেগ বেলেগ কিয় হ'ল বিকজ উই অল নো এই ডেটকেইটাৰ ভিতৰত এটা ডেট আহিব য'ত আমাৰ ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হ'ল চ' ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হোৱাৰ পাছত কি কৰিলে যোনটো ইষ্ট ইণ্ডিয়া কোম্পানী আছিলে চমুকৈ কৈ দিছোঁ অলপ সেই ইষ্ট ইণ্ডিয়া কোম্পানীটো জেগাত ব্ৰিটিছে ডাইৰেক্টলি ইণ্টাৰফেয়াৰ কৰিবলৈ আৰম্ভ কৰিলে আল্টিমেটলি ড্ৰেইন অফ ৱেল্থ তেতিয়া হৈ আছিলে তাৰ পিছতো হ'ল বাট এটা ইনডাইৰেক্ট হৈছিলে এটা ডাইৰেক্ট হ'বলৈ আৰম্ভ কৰিলে চ' যোনটো মই ক'লোঁ যে ইষ্ট ইণ্ডিয়া কোম্পানী বেংক্ৰাপ্ট হৈ গৈছিলে ইংলেণ্ড বেছ যোনটো আছিলে বাট সিহঁতৰ অফিচিয়েলছবিলাক বহুত ধনী হ'ব গৈছিলে চ' সেইবিলাক কাউণ্টাৰ কৰিবলৈ বা কণ্ট্ৰল কৰিবলৈ কি কৰা হ'ল কামটো কৰা হ'ল যে এখন এক্ট অনা হ'ল যোনখনক আমি কোৱা হয় ৰেগুলেটিং এক্ট অফ 1773 যোনটো এইখন ইয়াত লিখা আছে চ' ইয়াৰ এইমটো কি আছিলে ইয়াৰ এইমটো আছিলে ৰেগুলেট এণ্ড কণ্ট্ৰল কিয় মই আপোনাক অলৰেডি ক'লোৱে টু কণ্ট্ৰল আৰু চেক দ্য কৰাপশ্যন অ'কে ছেকেণ্ডটো হৈ গ'ল ৰেকগনাইজ কোম্পানীজ পলিটিকেল এণ্ড এডমিনিষ্ট্ৰেটিভ ফাংচনছ ইন ইণ্ডিয়া এই এক্টখনৰ সহায়ত বা এই এক্টখনে প্ৰথমবাৰৰ কাৰণে ইষ্ট ইণ্ডিয়া কোম্পানী যোনটো ট্ৰেডিং কোম্পানী আছিলে সিহঁতৰ পলিটিকেল আৰু এডমিনিষ্ট্ৰেটিভ যিখিনি ফাংচনছ আছিলে সেইখিনি ইণ্ডিয়াত ৰেকগনাইজ কৰিলে আৰু লেড দ্য ফাউণ্ডেশ্যন অফ চেণ্ট্ৰেল এডমিনিষ্ট্ৰেশ্যন কিন্তু কেনেকৈ এইটো কোৱা হৈছে যে ৰেগুলেটিং এক্ট অফ 1773 ইণ্ডিয়াখন বেচিকেলি তেতিয়া কি আছে তেতিয়া যদি আমি চাওঁ তেতিয়া আমি ইণ্ডিয়া ইনক্লুড কৰিম আমি কাৰেণ্ট পাকিস্তান ইনক্লুড কৰিম বাংলাদেশ ইনক্লুড কৰিম নেপাল আৰু ভূটান নাযাবগৈ আগৰ পৰা বেলেগ আছিলে ম্যানমাৰ নাযাবগৈ সেইটো বেলেগ আছিলে চ' এই তিনিখন দেশ বেচিকেলি এই তিনিখন দেশত চেণ্ট্ৰেলাইজড ৱেত কেনেকৈনো তেখেতসকলে এডমিনিষ্ট্ৰেট কৰিলে বা কেনেকৈ ফাউণ্ডেশ্যন কৰিলে সেইটো আমি গম পাম কেনেকৈ গম পাম আমি প্ৰথম প্ৰভিজনটোৰ পৰা গম পাম চ' এইখনৰ প্ৰভিজনছ কি আছিলে ইয়াৰ প্ৰথম প্ৰভিজনটো হৈ গ'ল ইয়াত GGOB হৈছে গভৰ্ণৰ জেনেৰেল অফ বেংগল ৰাইট GGB হৈছে গভৰ্ণৰ জেনেৰেল অফ বম্বে এণ্ড GGM ইজ গভৰ্ণৰ জেনেৰেল অফ মাদ্ৰাছ চ' কি কৰিলে এইখন এক্টে কি কৰিলে এইখন এক্টে গভৰ্ণৰ জেনেৰেল অফ বেংগলক অভাৰ ৰাইডিং পাৱাৰ দিলে এই দুজনৰ ওপৰত বেচিকেলি গভৰ্ণৰ জেনেৰেল অফ বেংগলে এতিয়া তেখেত চুপিৰিয়ৰ হৈ গ'ল এই দুজনৰ আগতে এইবিলাক প্ৰেচিডেঞ্চি ইণ্ডিপেণ্ডেণ্ট আছিলে বেলেগ বেলেগ আছিলে চ' এইখন এক্টৰ সহায়ত বা এইখন এক্টে কৈছোঁ এক্টৰ সহায়ত এই দুখন প্ৰেচিডেঞ্চি বেচিকেলি বম্বে এণ্ড মাদ্ৰাছ প্ৰেচিডেঞ্চি ৱেৰ আণ্ডাৰ অৰ ৱেৰ কণ্ট্ৰলড বাই বেংগল প্ৰেচিডেঞ্চি ৰাইট চ' আৰু প্ৰথম জানো যে প্ৰথম গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে তেখেত হৈছে ৱাৰেন হেষ্টিংছ ইয়াত আৰু এটা বস্তু হ'ল যে যোনখিনি কোৰ্ট অফ ডাইৰেক্টৰ বুলি এটা বডি আছিলে চ' কোৰ্ট অফ ডাইৰেক্টৰ্ছবিলাক কি কৰিব এতিয়াৰ পৰা মানে 1773 পৰা বেচিকেলি দে উইল ইনফৰ্ম অৰ দে উইল ৰিপৰ্ট ডাইৰেক্টলি টু দ্য এইবিলাক এফেয়াৰ্ছ অফ ৰেভিনিউ চিভিল এণ্ড মিলিটাৰী এই তিনিটা ক্ষেত্ৰৰ যোনবিলাক ৰিপৰ্টছ থাকিব সেইবিলাক ডাইৰেক্টলি ইনফৰ্ম কৰিব কাক
গভৰ্ণমেণ্ট অফ কোন গভৰ্ণমেণ্ট অফ ব্ৰিটেইন বা পাৰ্লিয়ামেণ্ট অফ ব্ৰিটেইন বা আপোনালোকে যি বুলি ক'ব বিচাৰে চ' এইটো সহায়তনো কি হ'ব এইটো সহায়ত হ'ব যোনটো এটা কণ্ট্ৰল আছিলে সেইটো ষ্ট্ৰেংথেন কৰা হ'ব নেক্সট যোনটো আমি কৈ আছিলোঁ যে কাৰাপশ্যন কেনেকৈ হৈছিলে কাৰাপশ্যনটো কেনেকৈ কণ্ট্ৰল কৰিলে ৰাইট ৰেগুলেট এণ্ড কণ্ট্ৰল এটাটো মই ক'লোঁ কিয় ৱাই নাও লেটছ টেল ইউ হাউ দে হেভ বেচিকেলি দিছ ল হেভ প্ৰহিবিটেড to receive any bribes or presents or to engage in private trade with the native তাৰ মানে কি তাৰ মানে যদি মই এজন ৰজা হয় আৰু মোৰ ওচৰত এজন ব্ৰিটিছ মানুহ আহিছে ব্ৰিটিছ অফিচিয়েল আহিছে বেচিকেলি চ' মই যদি তেখেতক প্ৰেজেণ্ট দিওঁ দেট ব্ৰিটিছ অফিচিয়েল কেন নট একচেপ্ট দেট প্ৰেজেণ্ট অৰ যদি মই ব্ৰাইব দিওঁ যে আপোনাক মোক দুটকামান পইচা দিছোঁ আপুনি মোৰ ফালে অলপ বেছিকৈ প্ৰফিট দিয়ক চ' এজ এন এক্সাম্পল জাষ্ট এন এক্সাম্পল চ' দেট ইজ অলছ' নট পচিবল প্লাছ প্ৰাইভেটকৈ আমি এংগেজ কৰিব নোৱাৰোঁ ৱাই বিকজ দিছ এক্ট হেজ প্ৰহিবিটেড দিছ নাও দেৰ ৱেৰ অলছ' আদাৰ প্ৰভিজনছ লাইক দিছ ওৱান সুপ্ৰিম এটা কেলকাতাত বেচিকেলি কেলকাতা এতিয়া আমি যোনটো কলকাতা বুলি কওঁ যোনখন কেলকাতাত 1774 এটা সুপ্ৰিম কোৰ্ট এষ্টাব্লিছ কৰা হ'ল আৰু সেই সুপ্ৰিম কোৰ্টৰ এজন চিফ জাষ্টিছ আৰু তিনিজন বেলেগ বেলেগ জাজ থাকিব অলৰাইট এতিয়া কথাটো এনেকুৱা হৈ যায় যে আজি আমি এখন এক্ট পাছ কৰা হ'ল আজি আমি যদি চাওঁ আমাৰ ইমানখিনি এমেণ্ডমেণ্ট কিয় আছে বেচিকেলি বিকজ নাথিং ইজ পাৰফেক্ট ৰাইট যেতিয়া এখন এক প্ৰথমতে আনিলে তেতিয়া ব্ৰিটিছসকলে এই বস্তুটো অনুভৱ কৰিলে যে ক'ৰবাত নহয় ক'ৰবাত কিছুমান বস্তু থাকি গ'ল চ' সেইকাৰণে বেচিকেলি ইয়াৰ যোনবিলাক ফ্লজ আছিলে যোনবিলাক শ্বৰ্টকামিংছ আছিলে সেইবিলাক ছেটেল কৰিবলৈ এখন এক্ট আনিলে এক্টখন হৈছে এমেণ্ডিং এক্ট অফ 1781 যোনখনক এক্ট অফ ছেটেলমেণ্ট বুলি কোৱা হয় এতিয়া আপোনালোকে কনফিউজ নহ'ব এক্ট অফ ছেটেলমেণ্ট আৰু পাৰ্মানেণ্ট ছেটেলমেণ্ট সেইটো পিছত মই বুজাই আছোঁ ডিফাৰেঞ্চটো কি হয় অলৰাইট চ' ইয়াতনো কি হ'ল এমেণ্ডিং এক্টত ৰাইট 1781 যোনখন আহিলে ইয়াৰ কিছুমান প্ৰভিজনছ আছে অলপ আখৰকেইটা সৰু সৰু হৈছে আপোনালোকৰ যদি ডাউট হয় মোক কমেণ্ট ছেকশ্যনত সুধিব পাৰে অ'কে চ' লেটছ কণ্টিনিউ ইয়াত কি কৰিলে ইয়াত গভৰ্ণৰ জেনেৰেল আছিলে যোনজন আৰু যাৰ কাউন্সিল আছিলে আই একচুৱেলি ফৰগট টু মেনশ্যন ওৱান থিং এই যোনটো 1773 যোনখন ৰেগুলেটিং এক্ট আহিছিলে এই এক্টখনত 4জন মেম্বাৰ আছিলে যাক এইটো যোনটো লিখা আছে যে কাউন্সিল আছিলে 4 মেম্বাৰ কাউন্সিল টু এছিষ্ট গভৰ্ণৰ জেনেৰেল অফ বেংগল চ' গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ যোনবিলাক ডিচিজন ল'ব কাৰ বেছত ল'ব কাৰ অপিনিয়ন ল'ব তাৰ চ'ৰ্চটো কি হ'ব চ' সেই গোটেইখিনি এই 4জন মেম্বাৰে তেখেতক ছাজেষ্ট কৰিব চ' এই 4জন মেম্বাৰ আৰু গভৰ্ণৰ জেনেৰেল বেচিকেলি যোনটো সুপ্ৰিম কোৰ্টৰ যোনটো আমি কথা কৈছিলোঁ চৰি সেই সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যনৰ পৰা এক্সামশ্যন ফ্ৰম জুৰিছডিকশ্যন এমেণ্ডিং এক্ট অফ 1781 কি কৰিলে এই যোনটো সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যন আছিলে তেখেতৰ পৰা এই গভৰ্ণৰ জেনেৰেলক আৰু কাউন্সিলক তাৰ পৰা আঁতৰাই দিলে ইন শ্বৰ্ট গভৰ্ণৰ জেনেৰেল আৰু কাউন্সিলে যোনখিনি ডিচিজন লয় সেইখিনি সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যনৰ আণ্ডাৰত নাহিব অলৰাইট ছেকেণ্ড কি হ'ল ছেকেণ্ড যোনবিলাক কোম্পানী চাৰ্ভেণ্টছ আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী বেচিকেলি সেই ইষ্ট ইণ্ডিয়া কোম্পানী যোনসকল চাৰ্ভেণ্টছ আছিলে সেই চাৰ্ভেণ্টছখিনিও ডিউটি সময়ত কিবা কাম কৰিব গৈছে ৰেভিনিউ কালেকশ্যন এক্সেট্ৰা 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 সেই সময়তো যোনখিনি তেখেতে অফিচিয়েল একশ্যন হয়তো কাৰোবাক কি বুলি ক'ম যে ফ'ৰ্চ কৰিব লগা হ'ব পাৰে কিছুমান ক্ষেত্ৰত ফিজিকেল ছামথিং হ'ব পাৰে চ' সেইবিলাক সুপ্ৰিম কোৰ্টৰ আণ্ডাৰত নাহিব জুৰিছডিকশ্যনৰ আণ্ডাৰত নাহিব বুলি এইখন এক্টে ক'লে দেন কি কৰিলে আৰু এটা কি ক'লে যে ৰেভিনিউ কালেকশ্যন অলৰাইট টেক্স বা ৰেভিনিউ যি আমি কওঁ সেই কালেকশ্যনৰ সময়ত যদি কিবা মেটাৰ এৰাইজ হয় যে যেনেকৈ ধৰক আজি মোৰ ওচৰলৈ টেক্স অফিচিয়েল এজন আহিলে চ' ধৰি লওক আজিতো 1781 হয় চ' মোৰ ওচৰলৈ আহিলে মই ক'লোঁ যে মই টেক্স নিদিওঁ এতিয়া তেখেতে মোক পুলিচ ষ্টেচনত নিব পাৰে এৰেষ্ট কৰিব পাৰে চ' সেইবিলাক যোনবিলাক একশ্যনছ আছিলে ফৰ এক্সাম্পল মই কথাটো কৈছোঁ সেইবিলাক একশ্যনছবিলাক ৰেভিনিউ কালেকশ্যন এণ্ড মেটাৰ্ছ ৰাইজিং ডিউৰিং ডেট মেটাৰ এইবিলাক সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যনৰ আণ্ডাৰত নাহিব ছেকেণ্ড এটা বহুত ইম্পৰ্টেণ্ট কথা আছে এই এক্টখনৰ বেচিকেলি ফ্ৰম মাই পইণ্ট অফ ভিউ আই ফাউণ্ড দিছ পাৰ্ট ভেৰি ইণ্টাৰেষ্টিং নট ইণ্টাৰেষ্টিং একচুৱেলি ইম্পৰ্টেণ্ট বিকজ আপোনালোকে যদি ইন ফিউচাৰ চিভিল ছাৰ্ভিচ এক্সাম দিয়ে মেইনছ দিয়ে এই পইণ্টটো ক'ৰবাত নে ক'ৰবাত আপোনালোকে এড কৰিব পাৰিব যে ছাম কাইণ্ড অফ পলিচিজ অফ ব্ৰিটিছ ৰাইট ইয়াত কি ক'লে যে যিমানসকল ইনহেবিটেণ্টছ কেলকাতাত আছে সেই সকলো সুপ্ৰিম কোৰ্টৰ জুৰিছডিকশ্যনৰ আণ্ডাৰত আহিব অলৰাইট ইয়ালৈকে ঠিকেই আছিলে
কিন্তু তাৰ এটা ইস্যু হৈ গ'ল। ইয়াত দেখিছে মই হিন্দুজ এণ্ড মুছলিম লিখি থৈছোঁ। ইয়াত কিয় লিখি থৈছোঁ? বিকজ সুপ্ৰিম কোৰ্টৰ এই এক্টটো মতে সুপ্ৰিম কোৰ্টৰ যোনখিনি পাৰ্চনেল লজ আছিলে সেইখিনি ইন কনচিডাৰেশ্যন হ'ব লাগিব। ডেট মিনছ কি? ডেট মিনছ হিন্দু উইল বি ট্ৰাইড বা হিন্দুজবিলাকে পানিছমেণ্ট পাব একৰ্ডিং টু হিন্দু ল, এণ্ড মুছলিমসকলে পানিছমেণ্ট পাব একৰ্ডিং টু মহম্মদিয়ান ল। পানিছমেণ্ট বুলি নহয়, ট্ৰায়েল কৰা হ'ব, পেনাল্টিজ হওক, ফাইনছ হওক বা এনিথিং। অলৰাইট, চ' এইটো হ'ল। আৰু এটা কথা কি হ'ল, এপিলছ টু গভৰ্ণৰ জেনেৰেল ইন কাউন্সিল এণ্ড নট টু সুপ্ৰিম কোৰ্ট। এতিয়া যেনেকৈ ৰিচেণ্টলি যদি আপোনালোকে কাৰেণ্ট এফেয়াৰ্ছ ফ'ল' কৰি আছে, অসমত এভিকশ্যন হৈছে এতিয়া, আৰু এভিকশ্যনটো লৈ পিনে এটা বডিয়ে, আপোনালোকে যি ফ'ল' কৰিছে নাম গম পাব। চ' সেই বডিটোৱে আমাৰ যোনটো এপেক্স কোৰ্ট, মানে হায়েষ্ট কোৰ্ট বৰ্তমানৰ 2025ৰ কথা কৈ আছোঁ, সুপ্ৰিম কোৰ্টলৈ গৈ পিনে এটা পেটিশ্যন ফাইল কৰিলে যে যেনেকৈ এভিকশ্যন কৰাব লাগিছিলে তেনেকৈ এভিকশ্যন কৰোৱা হোৱা নাই। অলৰাইট, চ' সেইটো এপিল কৰিলে গৈ পিনে সুপ্ৰিম কোৰ্ট। চ' তেনেকৈ যোনসকল মানুহ আছে তেখেতসকলে এতিয়া তেতিয়া সুপ্ৰিম কোৰ্টৰ জেগাত গভৰ্ণৰ জেনেৰেলক এপিল কৰিব পাৰিব বুলি কৈছিলে। ৰাইট, ছেকেণ্ড আৰু এটা আছিলে যে exemption of governor general to frame regulations from provincial courts and council. So এতিয়া গভৰ্ণৰ জেনেৰেলে যোনখিনি প্ৰভিন্সিয়েল কোৰ্টছ এণ্ড কাউন্সিল আছিলে, চ' সিহঁতৰ ৰুলছ এণ্ড ৰেগুলেশ্যনছ এতিয়া তেখেতক বনাবলৈ এক্সেম কৰা হৈছিলে। অলৰাইট, চ' এবাৰ আমি টাইম লাইনটো চাই লওঁ আহক। টাইম লাইনটো কি হয়? প্ৰথম আহিলে 1773, ৰাইট, এক্স এণ্ড ৰেগুলেশ্যনৰ কথা কৈছোঁ। দেন আহিলে 1781, দেন 84। ইয়ালৈকে আপোনালোকৰ মনত থকা হয়তো অলপ ট্ৰিকি হ'ব পাৰে। চ' 1773 সকলোৱে মনত থাকিব। নেক্সট মনত ৰাখিব আপোনালোকে 81। অলৰাইট, 81ৰ পিছত প্লাছ 3 কৰিব 84, দেন প্লাছ 2 কৰিব, প্লাছ 3 প্লাছ 2 86, ৰাইট। 86ৰ পৰা আপুনি 93লৈকে আহিব। 93 পৰা চাৰ্টাৰ এক্ট আহিব 53লৈকে। চ' ইয়াত যদি আপোনালোকে মন কৰে, ইয়াত 20 years এটা গেপ আছে। চ' যিমান চাৰ্টাৰ এক্ট 1, 2, 3, 4 চাৰিখন চাৰ্টাৰ এক্টৰ টাইম ডিফাৰেঞ্চটো 2020 হয়। চ' এইটো আপোনালোকে টাইম লাইনটো মনত থ'বলৈ অলপ সহায় হ'ব। দেন কি হ'ব? দেন আহিব 1857ত আহিব। কিয় 1858ত আহিব? কিয় আহিব? বিকজ 1857ত আমাৰ ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ হৈছিলে। দেন 58 হ'ল, দেন 61 হ'ল, 92 হ'ল, 9, 19, 35, 47, and this act is known as Act of Independence or Indian Independence Act of 1947. So amending act of বা settlement act of 1781ৰ পিছত আমি আহিম পিচ ইণ্ডিয়া এক্ট 1784লৈকে। অলৰাইট, চ' ইয়াত কিছুমান বস্তু প্ৰথমবাৰৰ কাৰণে হৈছিলে, যেনেকৈ এইটো যেনেকৈ লিখা আছে যে ইণ্ডিয়ান টেৰিটৰিজ ৱেৰ কল্ড ব্ৰিটিছ পজেশ্যন ফৰ দ্য ফাৰ্ষ্ট টাইম। ইয়াৰ আগতে যিমানসকল এক্ট পাছ হৈছিলে, বেছিকৈ দুখন এক্টে পাছ হৈছিলে। চ' সেইখিনি এক্টত ইণ্ডিয়ান টেৰিটৰিজসকলক ব্ৰিটিছ পজেশ্যন বুলি কোৱা হোৱা নাছিলে। ইন দিছ এক্ট, পিটছ ইণ্ডিয়া এক্টত প্ৰথমবাৰ কোৱা হৈছিলে। তাৰ উপৰিও পিটছ ইণ্ডিয়া এক্টৰ কিছুমান ইম্পৰ্টেঞ্চ আছে। কি কি ইম্পৰ্টেঞ্চ আমি চাওঁ আহক। প্ৰথম কথা, যোনটো আমি আগতে কৈছোঁ যে কোৰ্ট অফ ডাইৰেক্টৰ্ছ, ৰাইট, কোৰ্ট অফ ডাইৰেক্টৰ্ছক এইখন এক্টৰ হওক পিছৰ পৰা, লাইক 1784ৰ পিছৰ পৰা অকল কমাৰ্চিয়েল এফেয়াৰ্ছত ফ'কাছ কৰিবলৈ তেখেতসকলক নিৰ্দেশ দিয়া হ'ল। ডেট মিনছ কি? ডেট মিনছ যোনটো কোৰ্ট অফ ডাইৰেক্টৰ্ছ আছিলে, যোনটো মই যদি পিছত কোৱা হয় COD বুলি ক'ম, ইন শ্বৰ্ট ফৰ্ম। ৰাইট, চ' তেখেতসকলে অকল কমাৰ্চিয়েল এফেয়াৰ্ছহে হেণ্ডেল কৰিব। এইখন এক্টত এটা নতুন বডি বা নতুন ইনষ্টিটিউশ্যন এটা দিয়া হ'ল, যোনটো হৈছে বৰ্ড অফ কণ্ট্ৰল, যোনটো মই BOC বুলি ক'ম বেচিকেলি। এই বৰ্ড অফ কণ্ট্ৰলছে বা BOCয়ে পলিটিকেল এফেয়াৰ্ছ হেণ্ডেল কৰিব। কেনেকৈ কৰিব চাওঁ। এই BOCটো, বৰ্ড অফ কণ্ট্ৰল, ইয়াৰ 6জন মেম্বাৰ থাকিব, যোনে ছুপাৰভাইজ ডাইৰেক্ট কৰিব সকলো অপাৰেশ্যন, যোনবিলাক চিভিল হ'ব, মিলিটাৰী গভৰ্ণমেণ্ট হ'ব বা ৰেভিনিউ পাৱাৰ্ছ অফ ব্ৰিটিছ পজিশ্যন। ডেট মিনছ কি? কিবা চিভিল এফেয়াৰ্ছ হৈছে সেইখিনি কথা লৈ, বা কিবা মিলিটাৰী এফেয়াৰ আছে, লাইক যেনেকৈ আমি জানো যে আগতে ইখন ৰাজ্য সিখন ৰাজ্য কাজিয়াসমূহ কিবা কিবি আছিলে। চ' তাত তেখেতসকলে গৈছে, তাত তেখেতসকলে সেই ৰজাজনৰ বিহাফত বা নৱাবজনৰ বিহাফত তেখেতসকলে যুদ্ধ কৰিছে। চ' সেইবিলাক বস্তু এই যোনটো নতুনকৈ এটা বডি ফৰ্ম হ'ল বৰ্ড অফ কণ্ট্ৰলছ, চ' সিহঁতে এইবিলাক চাব। লগতে যোনবিলাক ৰেভিনিউ কালেকশ্যন আছিলে, যেনেকৈ এইটো কোৱা হৈছিলে যে ট্ৰিটি অফ এলাহাবাদ, যোনটো আমি আগতে কৈছিলোঁ যে 1765ত হৈছিলে। চ' তাত কি হৈছিলে? তাত মোগল এম্পায়াৰজনক ৰিটায়াৰমেণ্ট দি পিনে, তাৰপিছত তেখেতক পেঞ্চন দি দিয়া হৈছিলে।
অল ৰাইট আৰু তাৰপিছত তেখেতক দিৱানী ৰাইটছ পাইছিলে দিৱানী ৰাইট ডেট মিনছ ৰেভিনিউ কালেকশ্যন কৰা ৰাইটছ পাইছিলে দেন তাৰপিছত আহিলে এক্ট অফ 1784 1784টো একচুৱেলি ইমান ইম্পৰ্টেণ্ট নহয় বাট জাষ্ট অলপ এক্সপ্লেইন কৰি দিছোঁ যে এতিয়া যেনেকৈ ঘৰত যদি কোনোবাই কয় যে মোক এইটো বস্তু লাগে সেইটো বস্তু লাগে দি দিয়া হয় আল্টিমেটলি দিছ এক্ট ইজ অলছ চেম ইয়াত বছ ইমান হ'ল যে কৰ্ণৱালিছ লৰ্ড কৰ্ণৱালিছ বিকেম দ্য গভৰ্ণৰ জেনেৰেল অফ বেংগল আৰু তেখেতে দুটা পাৱাৰ বিচাৰিছিলে বেচিকেলি প্ৰথমটো আছিলে অভাৰৰাইড দ্য এডভাইচ অফ কাউন্সিল ইন স্পেচিয়েল কেছেছ এতিয়া এনেকুৱা আছিলে যোনজন গভৰ্ণৰ জেনেৰেল অফ বেংগল আছিলে সেই গভৰ্ণৰ জেনেৰেল অফ বেংগলে যোনটো তেখেতৰ কাউন্সিল আছিলে সেই কাউন্সিলৰ সহায়ত যেনেকৈ মই কৈছিলোঁ অকণমান দেৰি আগতে যে কাৰ সহায়ত কাৰ অপিনিয়ন লৈ পিনে অপাৰেট কৰিব সেই অপিনিয়ন যোনটো লৈছিলে সেই কাউন্সিলে দিয়া এডভাইচটো অভাৰৰাইড কৰা পাৱাৰ তেখেতে বিচাৰিছিলে তাৰ লগতেও তেখেতে যোনটো আৰ্মি আছিলে ইষ্ট ইণ্ডিয়া কোম্পানী বা যোনটো ট্ৰেডিং কোম্পানী যোনটো এডমিনিষ্ট্ৰেটিভ ৰোল পাই গৈছিলে পিছত আমি পাই আছোঁ সেইটো বস্তু চ' সেই আৰ্মিটোৰ কমাণ্ডাৰ ইন চিফ হ'বলৈ তেখেতে বিচাৰিছিলে আৰু তেখেতক দি দিয়া হ'ল চ' যোনখন নেক্সট এক্ট আহিলে যোনখন আছে চাৰ্টাৰ এক্ট অফ 1793 চ' মই অকণমান আগতে কৈছিলোঁ যে এতিয়ালৈকে যেতিয়ালৈকে ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেঞ্চ নহ'ব ডেট ইজ লাষ্ট এক্টখন আহিব আমি এইটো পিছতকৈ পামগৈ 1853 চাৰ্টাৰ এক্ট চ' তাৰ সকলো মাজত ডিফাৰেঞ্চ থাকিব 20 years 20 years 20 years 20 years চ' ইয়াত কি কৰিলে চাৰ্টাৰ এক্ট অফ 1793 কৰিলে যে এই যোনটো অভাৰৰাইডিং পাৱাৰ আছিলে ন গভৰ্ণৰ জেনেৰেল অফ বেংগলৰ সেই অভাৰৰাইডিং পাৱাৰটো ফিউচাৰ যিমান থাকিব চ' সেই সকলোলৈ এক্সটেণ্ড কৰা হ'ল তাৰ উপৰিও যোনটো কোম্পানী ট্ৰেড মনোপলি আছিলে সেইটো নেক্সট 20 yearsৰ কাৰণে বহোৱা হ'ল ডেট মিনছ কি ইণ্ডিয়াত ব্ৰিটিছৰ ফালৰ পৰা ইংলেণ্ডৰ ফালৰ পৰা অকল ইষ্ট ইণ্ডিয়া কোম্পানীয়ে অপাৰেট কৰিব পাৰিব আৰু সেইখিনি বহুত ক্ষেত্ৰত কিছুমান প্ৰডাক্টছক লৈ পিনে চাইনাটো আছিলে নেক্সট কি হ'ব যোনটো BOC বা যোনটো আমি এইটো কৈছিলোঁ বৰ্ড অফ কণ্ট্ৰল এণ্ড দেয়াৰ ষ্টাফ টু বি পেইড আউট অফ ইণ্ডিয়ান ৰেভিনিউ এতিয়া যোনটো বৰ্ড অফ কণ্ট্ৰল আছিলে সিহঁতে ইণ্ডিয়াত থাকি পিনে যোনখিনি ৰেভিনিউ আৰ্ণ কৰিব তাৰ পৰাই এই বৰ্ড অফ কণ্ট্ৰলৰ 6জন মেম্বাৰ্ছক আৰু তাৰ যোনখিনি ষ্টাফ আছিলে তাক তেখেতসকলক তাৰ পৰাই চেলেৰি দিয়া হ'ব চ' নেক্সট এক্টখন আহি গ'ল চাৰ্টাৰ এক্ট অফ 1813 চাৰ্টাৰ এক্টখন বহুখিনি ক্ষেত্ৰত ইম্পৰ্টেণ্ট হয় ইম্পৰ্টেণ্ট কিয় হয় বিকজ প্ৰথম ইয়াত কি হৈ গ'ল ট্ৰেড মনোপলি আছিলে যে ইষ্ট ইণ্ডিয়া কোম্পানীয়েহে অকল ট্ৰেড কৰিব পাৰিব এই ট্ৰেড মনোপলিটো শেষ কৰা হৈছিলে আৰু তাৰ লগতে কিন্তু শেষ কিহত কৰা নহ'ল টি আৰু অপিয়াম চাহ আৰু যোনটো অপিয়াম আছিলে আফিমৰ খেতি বা কানি যোনটো কয় আমাৰ অসমীয়া সেই দুটা বাহিৰে বাকী যিমান প্ৰডাক্টছ বা গুডছ আছিলে কটন হৈ গ'ল অ'কে দেন এটা সময় যদি আমি কওঁ ইণ্ডিগো বা ৰং বা যিকোনো হওক সেই সকলো প্ৰডাক্টছত ট্ৰেড মনোপলি শেষ কৰা হ'ল এক্সেপ্ট চাহ আৰু কানি ডেট ইজ টি এণ্ড অপিয়াম তাৰ উপৰিও যোনটো লোকেল গভৰ্ণমেণ্ট আছিলে লোকেল গভৰ্ণমেণ্টে এতিয়া মানুহৰ ওপৰত টেক্স ইম্প'জ কৰিব পাৰে which was approximately like 10.5 to 10 approximately 10%. All right. Then ইয়াত আৰু এটা মেজৰ আমি ইনিচিয়েটিভ বা মেজৰ চেঞ্জ দেখা পাওঁ যে খ্ৰীষ্টিয়ান মিছনাৰীজ চাৰ্টাৰ এক্ট অফ 1813 আগলৈকে ব্ৰিটিছসকলে মিছনাৰীজসকলক ইণ্ডিয়ালৈ আহিবলৈ ইমান এটা প্ৰিফাৰ কৰা নাছিলে বাট আফটাৰ দ্য চাৰ্টাৰ এক্ট অফ 1813 বা বাই দ্য চাৰ্টাৰ এক্ট অফ 1813 খ্ৰীষ্টিয়ান মিছনাৰীজসকলক ইণ্ডিয়াত তেখেতসকলক এণ্ট্ৰি কৰিব দিয়া হ'ল টু স্প্ৰেড এনলাইটেনমেণ্ট অৰ টু আৰু যোনটো আছে এইটো স্প্ৰেড অফ ৱেষ্টাৰ্ণ এডুকেশ্যন এতিয়া এইটো খ্ৰীষ্টিয়ান মিছনাৰীজ অকণমান ৰিলিজিয়াছ আছে এইটো কিয় হ'ল বিকজ এইটো সহায়ত আমি এটা বস্তু দেখিব পাওঁ যে ব্ৰিটেইনৰ যোনসমূহ পলিচি আছিলে অলপ ইভেঞ্জেলিকেল যোনটো কয় বেচিকেলি খ্ৰীষ্টিয়ান মুভমেণ্ট চ' সেইটো ফালে অলপ ঢাল খোৱা আমি দেখা পাইছোঁ অল ৰাইট আৰু এটা হ'ল যে SOV মিনছ ছভাৰেনিটি অফ ব্ৰিটিছ ক্ৰাউন অভাৰ ইণ্ডিয়া আপোনালোকে ইয়াৰ স্ক্ৰীনশ্বট এটা লৈ ল'ব পাৰে আৰু যদি কিবা ডাউট থাকে আপোনালোকে কমেণ্ট ছেকশ্যনত সুধিব পাৰে অল ৰাইট আই উইল গিভ ইউ ফিউ ছেকেণ্ডছ আপোনালোকে পজ কৰি পিনে কৰিব পাৰে অ'কে লেটছ কণ্টিনিউ চ' নেক্সট আহিব চাৰ্টাৰ এক্ট অফ 1833 চাৰ্টাৰ এক্ট অফ 1833 যোনটো আমি 1813ত যে কৈছিলোঁ এই চাৰ্টাৰ এক্ট অফ 1813ত যে সকলো বস্তু এক্সেপ্ট টি আৰু অপিয়ামৰ যোনখিনি বেন কৰা হৈছিলে এই 1833ত সেই চাহ আৰু কানি বা টি এণ্ড অপিয়াম ৱাজ আল্টিমেটলি দ্য মনোপলি ৱাজ এবলিছড ডেট মিনছ কি এতিয়া ইণ্ডিয়া হৈ গ'ল বেচিকেলি ইণ্ডিয়াৰ কথা কৈছোঁ এতিয়া হৈ গ'ল ইণ্ডিয়াত ব্ৰিটিছ ইষ্ট ইণ্ডিয়া কোম্পানীৰ বাহিৰেও বেলেগ কোম্পানী আহি পিনে তেখেতসকলৰ ইয়াত
বিজনেছ কৰিব বেচিকেলি ট্ৰেড কৰিব পাৰে অলৰাইট আৰু এটা মেজৰ চেঞ্জ হ'ল কি যোনটো গভৰ্ণৰ জেনেৰেল অফ বেংগল বুলি কৈছিলে সেই গভৰ্ণৰ জেনেৰেল অফ বেংগলক এটা নতুন ডেজিগনেশ্যন দিয়া হ'ল সেইটো হৈছে যে গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া আৰু আমি জানো এইটো লৰ্ড বেণ্টিক ৱাজ দ্য ফাৰ্ষ্ট গভৰ্ণৰ জেনেৰেল অফ ইণ্ডিয়া তাৰ লগতে যোনজন গভৰ্ণৰ জেনেৰেল অফ বেংগল এণ্ড গভৰ্ণৰ জেনেৰেল অফ মাদ্ৰাছ টু ডিফাৰেণ্ট প্ৰেচিডেঞ্চিজ were deprived of legislative powers বা legislative powers that means কি তেখেতসকলে এতিয়া কোনো legislative powers বা legislative process বা laws বা regulations local wise নিজৰ presidency wise বনাব নোৱাৰে because they were deprived of it then আৰু এটা important এই 1813 basically 1813 1833 পৰা যদি মই কওঁ one day examinations বহুখিনি questions frame হ'ব পাৰে তাৰ ভিতৰত যোনটো মই খ্ৰীষ্টিয়ান মিছনাৰীজ কথা ক'লো western education কথা ক'লো 13ত 33 এটা বস্তু আছে যোনটো এইটো previous laws under act were called regulation laws under and laws under this act as acts so অলপ কনফিউজিং হৈ বুজাই দিছো 1833 আগতে যিমান সমূহ এক্টস আহিছিলে be it regulating act okay be it pitch india act be it amending act anything okay so তাৰ আন্ডাৰ যোনবিলাক laws আছিলে সেই সকলোকে regulations বুলি কোৱা হ'ব that means কি ইয়াৰ আগৰ একখিনি গোটেই সকলক একখিনি আন্ডাৰ যোনখিনি ল আছিলে সেইখিনি ৰেগুলেশনস বুলি কোৱা হ'ব আৰু এই এখন 1833 চাৰ্টাৰ এক্ট অফ 1833 আন্ডাৰ যোন সকল ল আছিলে সেই ল সকলক কি বুলি কোৱা হ'ব সেই ল সকলকে এক্টস বুলি কোৱা হ'ব সো দিস ইজ ওয়ান অফ দ্য মেজৰ চেঞ্জেস দেন আমি টি এন ওপিএম কথা ক'লো আৰু তাৰ উপৰিও যোনটো ৰোল অফ যোনটো মই কৈছিলোঁ যে ইয়াত কোনোবা এটা এক্সেক্টলি আই এম ফৰগেটিং ইট সো মই কৈছিলোঁ এডমিনিষ্ট্ৰেটিভ বডি হ'ল সো এইখন এক্টৰ সহায়ত এই role of East India Company was purely basically যোনটো East India Company 1708 চনত গডলফিন এৱাৰ্ড পাই পিনে ইণ্ডিয়ালৈ আহিছিলে আহি পিনে কি কৰিছিলে তেখেতসকলে এজন ট্ৰেডিং বডি হিচাপে আহিছিলে বাট নাও ট্ৰেডিং বডি নহয় they have been recognized as a purely administrative body so অকমান আগতে আই থিংক 1833 মই গভৰ্ণৰ জেনেৰেল অফ বেংগল বুলি কৈ পাইছিলো সো দিস গভৰ্ণৰ জেনেৰেল অফ বম্বে বম্বে প্ৰেসিডেন্সি ওকে সো নেক্সট আৰু লাষ্ট হৈছে চাৰ্টাৰ এখনৰ 1853 এখন হৈছে লাষ্ট অফ দ্য সিৰিজ অফ কোম্পানিজ ৰুল দ্যাট মিন্স কি 1853 এখন লাষ্ট হ'ব চাৰ্টাৰ তাৰ পিছত কি হ'ব তাৰ পিছত ক্ৰাউন ৰুল আহিব দ্যাট মিন্স কি যেতিয়া 1857 ৰিভল্ট হ'ব তাৰ পিছত যোনটো কন্ট্ৰোল থাকিব সেইটো ডাইৰেক্টলি ক্ৰাউনে কন্ট্ৰোল কৰিব কোম্পানী তাত একো ৰুল নাথাকিব সো এইখনে কিছুমান চেঞ্জেছ আনিলে বা কিছুমান প্ৰভিজনছ অনা হ'ল সো আহক আমি প্ৰভিজনছখিনি জানো কি হয় প্ৰথমতে ইয়াত এটা কাউন্সিল আকৌ এটা ক্ৰিয়েট কৰোৱা হ'ল সেইটো হৈছে ইণ্ডিয়ান লেজিসলেটিভ কাউন্সিল য'ত সেম 6টা মেম্বাৰ থাকিব ওকে দেন এই একখনে সেপাৰেট কৰিলে লেজিসলেটিভ আৰু এক্সিকিউটিভ ফাংচনছ অফ গভৰ্ণৰ জেনেৰেলছ কাউন্সিল ওকে সো সেপাৰেট কৰিলে লেজিসলেটিভ আৰু এক্সিকিউটিভ বেসিক্যালি এতিয়াও যদি আমি চাওঁ আমি আজি কারেন্ট 2025 চনৰ আমি পইণ্ট অফ ভিউ চাম তেতিয়া আমাৰ কিছুমান কথা বুজি পাবলৈ সুবিধা হ'ব অলৰাইট সো what is legislation legislative or what is legislation legislation is the process through which laws are made basically in skeletal form যেনেকৈ মানুহৰ যোনটো হাৰ্ডি থাকে এখন এটো এখন হাত হয় ইয়াৰ যদি মাংসখিনি অঁতৰাই দিয়া হয় বেসিক্যালি দিজ উইল বি বোনছ ৰাইট সো এই skeletal form যোনটো হয় এই skeletal formত যোনখিনি laws বা যোনখিনি rules বনায় সেইখিনি ৰুলছ বনাব লেজিসলেটিভ ওকে দেন কিয় মডিফিকেশন কৰিব দেন লটো বনালে এতিয়া লটো এক্সিকিউট কোনে কৰিব বা ইমপ্লিমেন্ট কোনে কৰিব এক্সিকিউটিভে অলৰাইট আজিৰ দিনত যদি কোনোবা এখন বিল পাছ হৈছে ৰাইট আজি ধৰি লওক পাৰ্লিয়ামেণ্ট ইণ্ডিয়ান পাৰ্লিয়ামেণ্টত আমাৰ লোকসভাতে ধৰি লৈছো এখন বিল পাছ হ'ল সকলোৱে ভোট কৰিলে যোনসকল এমপিজ আছে দেন ৰাজ্যসভালৈ গ'ল দেন ৰাজ্যসভাৰ সকলোৱে ভোট কৰিলে মেম্বাৰ্ছ সকলে দেন কি হ'ব দেন এখন এটা ৰুল বনি গ'ল তাৰ কিছুমান লজ ফেম হৈ গ'ল দেন সেইখিনি এক্সিকিউট কোনে কৰিব সেইখিনি এক্সিকিউট কৰিব কোনে যেনেকৈ হোম মিনিষ্টাৰ আণ্ডাৰত কোনোবাই কৰিব হোম মিনিষ্টাৰ অমিত শ্বাহ ডাঙৰীয়া তেখেতৰ আণ্ডাৰ যোনসকল আছে বা তেখেতসকলে বেচিকেলি তেখেতসকলে এই বস্তুখিনি ইমপ্লিমেণ্ট কৰিব চ' ডেট ইজ এক্সিকিউটিভ এণ্ড ডেট ইজ লেজিসলেশ্যন অলৰাইট চ' এই যোনটো পাৱাৰ আছিলে এই পাৱাৰটো আগতে যোনজন মানুহে লজ বনাইছিলে তেখেতে বেচিকেলি ইমপ্লিমেণ্ট কৰিছিলে তাৰ পৰা কিন্তু তাৰ এই একখনৰ পাছৰ পৰা এই দুইটা বস্তু সেপাৰেট কৰি দিয়া হ'ল দেন এটা দুটা সিভিল সার্ভিস ওপেন কম্পিটিটিভ এক্সামিনেশন লিখা আছে বেসিক্যালি এতিয়া যোনটো আমাৰ এপিএসসি হৈ গ'ল বা ইউপিএসসি হৈ গ'ল সিভিল সার্ভিসৰ ক্ষেত্ৰত কৈছো মই
যদি বেলেগ ষ্টেটৰ BPSC আছে, UPSC আছে, APPSC আছে, চ' সেইবিলাক কি হয় বেচিকেলি চিভিল চাৰ্ভিচ। কোভেনেণ্টেড চিভিল চাৰ্ভিচ। হোৱাট ইজ কোভেনেণ্টেড চিভিল চাৰ্ভিচ? চিভিল চাৰ্ভিচ সেইটো সময়ত দুটা টাইপৰ আছিলে, কোভেনেণ্টেড এণ্ড আনকোভেনেণ্টেড বা নন কোভেনেণ্টেড, দুইটাটো আমি ইউজ কৰা হয়, বহুতে ইউজ কৰে। চ' তাত কি হ'ব, কোভেনেণ্টেড হৈছে যোনখিনি হায়াৰ পষ্ট বেচিকেলি, অলৰাইট। নন কোভেনেণ্টেড বা আনকোভেনেণ্টেড হৈছে যোনখিনি লোৱাৰ পষ্ট, লাইক টাইপ ৰাইটাৰ্ছ তেনেকৈ। ইণ্ডিয়ান মানুহলৈ প্ৰথম পষ্টটো মুকলি কৰা হৈছিলে আনকোভেনেণ্টেড, আৰু তাৰ প্ৰথমটো পষ্টে হৈছিলে টাইপ ৰাইটাৰৰ, অলৰাইট। সেইটো আগতে হৈছিলে এই এক্ট 53, 1853 এই যোনখিনি কোভেনেণ্টেড চিভিল চাৰ্ভিচ আছিলে, যোনটো আমি পিছত গৈ পিনে যোনটো ICS হ'ল, ইণ্ডিয়ান চিভিল চাৰ্ভিচ, আৰু আজিৰ দিনত সেইটো কি হয় আমি সকলোৱে জানো। চ' সেই বস্তুটো 1853 ফাইনেলি সকলো ইণ্ডিয়ানছৰ বাবে অপেন কৰা হৈছিলে, অলৰাইট। ডোন্ট ফৰগেট অনলি ফৰ ইণ্ডিয়া, নট চৰি, ডোন্ট ফৰগেট দিছ ডেট ইউৰোপিয়ানছ আছিলে, বাট ইণ্ডিয়ানছ সকলৰ কাৰণে তেতিয়া খোলা হৈছিলে। দেন এইখিনি বস্তু ভালকৈ ইমপ্লিমেণ্ট কৰিবলৈ মেকলে কমিটি ফৰ্ম কৰা হৈছিলে 1854, অলৰাইট। তাৰ লগতে আৰু এটা ইয়াত কাম কৰা হৈছিলে, যোনটো লোকেল ৰিপ্ৰেজেণ্টেশ্যন আছে ইণ্ডিয়ান লেজিছলেটিভ কাউন্সিলত, তাৰ সেইটো এড কৰা হৈছে। তাৰ মানে আজি মহাৰাষ্ট্ৰ আছে, ফৰ এক্সাম্পল আজিৰ দিনত মহাৰাষ্ট্ৰ আছে, ছিকিম আছে, মণিপুৰ আছে, অসম আছে। চ' সকলোৰ পৰাই যদি কোনোবা এজন গৈছে এটা চেণ্ট্ৰেল ধৰক বেচিকেলি ৰাজ্যসভাত পবিত্ৰ মাৰ্ঘিটা ডাঙৰীয়া আছে বা কোনোবা কোনোবি আছে। চ' তেনেকৈ কি হয় বস্তুখিনি, সেইটো হৈছে লোকেল ৰিপ্ৰেজেণ্টেশ্যন, অলৰাইট। চ' সেই লোকেল ৰিপ্ৰেজেণ্টেশ্যনবিলাক তাত ইন্ট্ৰডিউচ কৰা হ'ল এখন এক্টৰ সহায়ত। চ' এনেকৈ এইটো সময়ত তাৰপিছত কিছুমান চেঞ্জেছ আহিলে, কিছুমান আনিব চেষ্টা কৰিছিলে চেঞ্জেছ, কিবা চেঞ্জেছ আহিলেও সেইসমূহ কিছুমানে ভাল পালে, কিছুমানে বেয়া পালে। ছ'চিয়েল কথা মই কৈছোঁ, ছ'চাইটিৰ কথা কৈছোঁ। ছ'চাইটিৰ লগতে কিছুমান এনেক্সেশ্যন অফ দ্য ষ্টেটছ হৈ গ'ল, ডিফাৰেণ্ট ফেনমেনাছ লেড টু ওৱান ৰেভলিউশ্যন, দেট ইজ দ্য ফাৰ্ষ্ট ৱাৰ অফ ইণ্ডিপেণ্ডেন্স according to some it was not so much cannot be termed as a first war of independence। কিয় হয় কিয় নহয় সেইসমূহ আশিষ ছাৰে আপোনালোকক ভালকৈ ডিছকাছ কৰিব। চ' আজি পাৰ্টটো ইয়াতে সামৰিছোঁ। চ' দিছ ৱাজ দ্য ফাৰ্ষ্ট পাৰ্ট। আমি ছেকেণ্ড পাৰ্ট ভিডিঅ'ৰ অতি সোনকালে আমি আপলোড কৰিম। আমি ছেকেণ্ড পাৰ্টত ডিছকাছ কৰিম এবাউট দ্য কোম্পানীজ ৰুল, আৰু কোম্পানীজ ৰুল যেতিয়াৰ পৰা আৰম্ভ হ'ব তাত বহুখিনি কথা দৰকাৰ হ'ব। আপোনালোকে এটা কাম কৰক, যদি বিচাৰে ইয়াৰ স্ক্ৰীনশ্বট এটা লৈ লওক, মানে লৈ ল'ব পাৰে ভিডিঅ'টো পজ কৰি পিনে, অলৰাইট। চ' don't forget to click the description and join our WhatsApp channel, alright. Thank you and have a nice day.